বৰষুণৰ বতৰ, চ' ঘৰতে আছোঁ। অলপ চাইকেল লৈ ফুৰিব ওলাই যাম, চ' আপোনালোকক জেগাবোৰ দেখাম কেনেকৈ। মই লগৰ এটাৰ কাৰণে ৱেইট কৰি আছোঁ এইটো বাটত, চ' আহি আছে। ত' আমি বৰ্তমান চাইকেল লৈ গৈ আছোঁ, ত' আমি তপতি পাহাৰ যাম। অ' বলক আপোনালোকে দেখিছে এই আগৰ যিটো পাহাৰ আছে, আমি তাত যাম। ভৰি বিষ হৈছে। এনেকুৱা বতৰত চাইকেল লৈ ওলাই আহে মজাই বেলেগ। উঠিবনে? বহি বিষাই গৈছে। স্পীড লগাও। বৌ বে ভৰিয়ে টানিছে নেকি বে? ইয়াৰ খুলি পেলাই প্ৰব্লেমহে হ'ল বে। গেৰাল থাকোঁতে আৰাম লাগে। শান্তি। এইখিনি তপত জুৰি বুলি কয়। তপত জুৰি কণ্ডলি টি গাৰ্ডেন, আৰু বহুত ধুনীয়া ভিউ হয় এইটো। কিবা এটা ভাল লাগে মানে এইফালে আহি। এইটো এইখিনিতে শিৱ মন্দিৰ আছে। আমি অলপ আগত গৈ লেফ্ট চাইডে সোমাই যাম। বোকাবাট হ'ব চাগে তেওঁ, যাম আৰু। আহিছোঁ যেতিয়া এইখনে হৈছে কণ্ডলি টি গাৰ্ডেন। ভালে বোকা হ'ব, বল বল বল। এই নাই ভাল হ'ব, বাটটো ভাল নহয়, মজা জেগা এটা আছে। এই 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 বেগ নাই, এখন এখনকে লাহে লাহে যাব লাগিব। বহুত বোকা। বহুত বাট, চ' লাহে লাহে গৈ থাকিব লাগিব। সেইফালে দেখিছে পাহাৰটো ওপৰত যাম আমি। Thank you.
কি কইছো? ও বহুত উপর ছিল না, উপর যাব লাগিব সুন্দর পরে আর উপর যাব লাগিব, কষ্ট আছে না বহুত। আই দেখ ও ভাগ লাগছে, আজ সাইকেল লোক এই সাইকেল দুনিয়া বইবে কেতিয়া মনোমোহা বইবে। ও আমাৰ সমুদ্ৰত ভাগৰি পৰিছে আৰু আগত আছে হাতী বাবু, গোবৰ দেখিছোঁ আগত যাব ভয় লাগিছে, আমি ইয়াৰ পৰা ৰিটাৰ্ণ হ'ম। ভয় লাগিছে তেওঁ আহিছোঁ আৰু আৰু যোৱাটো সম্ভৱ নহ'ব, আৰু ইয়াৰ পৰা ৰিটাৰ্ণ যোৱাটোৱে বেষ্ট হ'ব। উঠিবলৈ ভয় কাৰণ বাৰিষা, গোটেই জংঘল হৈ আছে, বহুত জংঘল হৈ গ'ল, কাৰণ আগত আহোঁতে এনেকুৱা নাছিলে, খৰাঙত আহিছিলোঁ, চ' এতিয়া তললৈ নামি আছোঁ, বহুত ওপৰত আছোঁ। আজি ফাৰ্ষ্ট টাইম চাইকেল লৈ ৰাইড কৰিলোঁ, আমাৰ এইজন দেখিছে পেটলা ভয়াটোৰ পানী, ভয়তে ইয়াতে ৰ'ল। এই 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 কণ্টল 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 লাহে লাহে যাব লাগিব, বহুত গৈ আছে,
ওপৰৰ পৰা আহিলোঁ, বোকা চব বেছি ওপৰলৈ যাব নোৱাৰিলোঁ। এই লগৰ এটা এইটো গবলৈ লাগে লেণ্ডিং চাই ন গোবৰ চা দেখিছে হিরো বাইক গিৰি গল, বাইকখন কিবা হৈছে নেকি, বাইকখন কিবা আছে নেকি, চাবলে নাই নাই ঠিকে আছে, চকা ঘূৰিছে, ঠিকে আছে।